সমগ্র বিশ্বৰ লগত ভাৰত আৰু কৰোনা মহামাৰীয়ে সৃষ্টি কৰিছিল এক আতংকময় পৰিৱেশৰ যি সময়ত মানুহ জীয়াই থাকিবলৈ একমাত্ৰ উপায় আছিল মাস্ক আৰু চেনিটাইজাৰৰ যাৰ পৰিপ্ৰেক্ষিতত চৰকাৰে প্ৰায় 35 লাখ টকা ব্যয় কৰি যোগান ধৰিছিল চেনিটাইজ আৰু মাস্ক চৰকাৰে যোগান ধৰাৰ পিছৰে পৰা দুৰ্নীতি তথা নিজৰ ঘৰতে লুকুৱাই ৰখাৰ অভিযোগ উত্থাপিত হৈছিল পঞ্চায়ত প্ৰতিনিধিৰ বিৰুদ্ধে এই ঘটনা সংঘটিত হৈছে বকুৰ 50 নং খুন্তলী চৌধুৰী পাম গাঁও পঞ্চায়তত পঞ্চায়ত সভানেত্ৰী ফিৰোজা বেগমৰ বিৰুদ্ধে খুন্তলী আৰক্ষী চকীত এই চেনিটাইজাৰ বিতৰণ নকৰি আত্মসাত কৰাৰ বিৰুদ্ধে এজাহাৰো দাখিল কৰিছিল স্থানীয় ৰাইজে এজাহাৰ দাখিলৰ পিছত অতি সংগোপনে সভানেত্ৰীয়ে চেনিটাইজাৰৰ ড্ৰামসমূহ বৰ্তমান পঞ্চায়ত কাৰ্যালয়ত ৰাখি এইদৰে পচিবলৈ দিয়ে সম্প্ৰতি এই কৰোনা কালত চেনিটাইজাৰ কিনিবলৈ ৰাইজৰ হাতত ধনৰ অভাৱ আনফালে বিতৰণৰ অভাৱ এইদৰে কাৰ্যালয়ত এইদৰে ম্যাদ উকলি যোৱাৰ উপক্ৰম হৈছে এতিয়া প্ৰশ্ন হয় পঞ্চায়ত প্ৰতিনিধিয়ে কিয় এই সামগ্ৰীসমূহ ৰাইজৰ মাজত বিতৰণ নকৰি পঞ্চায়তত পেলাই থৈছে স্থানীয় সচেতন ৰাইজে তাৰ সঠিক তদন্ত বিচাৰিছে আমি আগতে থাৰ্ড পাৰ্টি এটা এফ আই আৰ কৰিছিল তেওঁলোকে কি পাইছে নাপাইছে আমি সেইটো নাজানো আৰু পুলিচেও আমাৰ প্ৰশাসনে কি পাইছে নাপাইছে সেইটো আমি তেওঁলোকে শুনামতে ইয়াত আহিছিল তদন্ত কৰিছিল তদন্ত কৰাৰ ফলত পুলিচেও ইয়াৰ প্ৰতি কোনো ধৰণৰ আমি দেখামতে কোনো ধৰণৰ একশ্যন এটা লোৱা নাই বৃহৎ পৰিমাণৰ ধনৰ লেনদেনত এই বস্তুটো ইয়াতেই পচি গুলি যাই আছে আমাৰ সন্তুলি চৌধুৰী পাম জি পিত এনেকুৱা কৰোণাৰ মানুহ মৰিছে তথাপিও কিমান এটা সাহসত তেওঁ ইয়াতে এই বস্তুখিনি ৰাখিছে সেইকাৰণত মই চৰকাৰক অনুৰোধ কৰিছোঁ এই মানুহটোক উচিত শাস্তি দিব লাগে আৰু আমি 24 ঘণ্টা সোমাই বান্ধি দিছোঁ এই 24 ঘণ্টা সোমাই যদি আমাক যদি কোনো ধৰণৰ হেৰি যদি নেদেখায় মই আইনগত ব্যৱস্থা ল'ম আৰু এই বস্তুটো হ'ল আজিৰ পৰা 2020ৰ বস্তু এতিয়ালৈকে ইয়াতে গেলি পচি যাই আছে চৰকাৰী ধন ই এনে অপচাই দিয়ে খুন্তলীৰ পৰা মীৰ মুছাফুজুলৰ ৰিপৰ্ট দি পাব্লিক নিউজ